হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলো ভাল আৰু মোৰো ভালেই বাৰু। আজি মই বন্দনাই মোৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি যিহেতু ছানডে, অফিচ বন্ধ, চ' ভাবিলোঁ আজি কলৈকো নাযায় আপোনালোকৰ বাবে এটি ভিডিঅ' বনাওঁ। চ' আজি হ'বলৈ গৈ আছে ৰেচিপি ভিডিঅ'। চ' তাৰ বাবে মই তেতিয়া এইকেইটা বস্তু কিনি লৈ আহিলোঁগৈ। চ' আজি ৰেচিপিটোৰ বাবে লাগিব এইকেইটা বস্তু: নেমু, বেকিং ছ'ডা আৰু এইটো ভিনেগাৰ আৰু এইকেইটা ভিমবাৰ চাবোন। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' মই এতিয়া নেমু তিনিটা লৈছোঁ। নেমু তিনিটা লৈ ভালদৰে ধুই লৈছোঁ। তাৰপিছত এতিয়া কাটি কৰি ল'ম আৰু এতিয়া মই নেমুখিনি এনেদৰে সৰু সৰু টুকুৰা কৰি লৈছোঁ। তাৰপিছত এতিয়া মই নেমুখিনি কেৰাহী এটাত দি ল'ম আৰু যাতে নেমুখিনি মানে সম্পূৰ্ণকৈ বুৰ নাযায় তেনেকৈ অলপ পানী দি ল'ম। ইমান কণ পানী দিছোঁ। এতিয়া মই নেমুখিনি গেছত বহাই দিম এই কেৰাহীটো আৰু গেছটো অন কৰি এইখিনি উতলিবলৈ ৰাখি দিলোঁ। আৰু ইফালে ভিমবাৰ চাবোনখিনি এনেদৰে সৰু সৰু পিচ কৰি লৈ ল'লোঁ। ভিমবাৰ চাবোন মই আপোনালোকক 2 পিচ দেখাইছিলোঁ, কিন্তু মই এপিচে এনেদৰে লৈ ল'লোঁ। আৰু এই যে নেমুখিনি মই পকা নেমু লৈছোঁ, কাৰণ কেঁচা নেমুটো অলপ মানে টান টান হৈ থাকে, পকাটো অলপ ঢিলা হয়, সেইকাৰণে মই পকাটোৱে ল'লোঁ, সুবিধাজনক বুলি ভাবিলোঁ আৰু এতিয়া নেমু পানীখিনি উতলিবলৈ ধৰিলে। আৰু অলপ সময় মই উতলিবলৈ দিম। এতিয়া আমাৰ হৈ গৈছে নেমু পানীখিনি। এতিয়া এইখিনি আমি গেছটো অফ কৰি দিম। এতিয়া মই এনেদৰে চেকনিৰ সহায়ত নেমুৰ ৰসখিনি উলিয়াই ল'ম। এনেদৰে মই গোটেইখিনি ৰসখিনি উলিয়াই ল'ম। আমাৰ সম্পূৰ্ণকৈ নেমু ৰসখিনি উলিওৱা হৈ গ'ল আৰু বাকলিখিনি ইফালে ছাইডত থৈ দিলোঁ, যিহেতু পিছত মই দি দিম আকৌ। তাৰপিছত এতিয়া মই ইয়াত নিমখ 2 চামুচ দি দিম। এনেদৰে সৰু চামুচেৰে 2 চামুচ দি লৈছোঁ। আপোনালোকৰ নেমুৰ পৰিমাণ বেছি হ'লে আপোনালোকে বেছিকৈ দিব পাৰে, 3 চামুচ দিব পাৰে। আৰু এয়া ভিনেগাৰৰ সফৰ দি দিছোঁ আমি। এয়া মই 2 বাৰ দিলোঁ। আৰু এয়া বেকিং ছ'ডা 2 চামুচ দি দিম আমি। এয়া দেখিছেনে, ছ'ডাটো দিয়াৰ পিছত এনেদৰে ফুলি গৈছে। লৰাই থাকিব আপোনালোকে। এতিয়া কমি আহিলে প্ৰায়। এনেদৰে আপোনালোকে 5 মিনিটমান সময় লৰাই থাকিব। তাতো মই এচামুচে দিলোঁ বাৰু ফুলকৈ। এয়া মোৰ হৈ গ'ল এইখিনি মিক্স কৰা। এতিয়া মই আকৌ আগৰ কেৰাহীটোকে পাতি দিলোঁ। তাৰপিছত মই এই মিশ্ৰণখিনি দি দিম এতিয়া।
এতিয়া মিশ্ৰণখিনি 5 মিনিটমানৰ কাৰণে মই এনেদৰে বহাই দিলোঁ আৰু লৰাই থাকিলোঁ। গেছটো মই মিডিয়াম ফ্লেমত ৰাখিছোঁ। আৰু এতিয়া এইখিনি 5 মিনিট হৈ গৈছে। এতিয়া মই দি দিম কাটি লোৱা এই চাবোন, ভীম বাৰ চাবোন কেইপিচ। চাবোন কেইটুকুৰ মই দি আকৌ লৰাই আছোঁ। এতিয়া এইখিনি গলিবলৈ দিব লাগিব। ইয়াত কিন্তু মই কোনো ধৰণৰ ফুড কালাৰ এড কৰা নাই আৰু নকৰোঁ বুলি ভাবিছোঁ, যিহেতু ঘৰত বনোৱা বস্তু নেচাৰেলে হৈ থাকক। এতিয়াও চাবোনখিনি ভালদৰে গলিয়ে যোৱা নাই। আৰু ইয়াত যে ভীম বাৰৰ কালাৰটো অকণ আহিছে, দেখিছেনে? এতিয়া 50% ভীম বাৰ চাবোনৰ টুকুৰাকেইটা গলি গৈছে। চ' এতিয়া মই অথনি ৰাখি থোৱা নেমুৰ টুকুৰাকেইটা দি দিছোঁ ইয়াত। দি পেলাই আকৌ লৰাই আছোঁ এতিয়া। চাবোনৰ টুকুৰা গোটেইকেইটা মানে মিহলি হৈ গ'ল নেমু পানীখিনিৰ লগত, নেমুৰ ৰসখিনিৰ লগত। সেইবাবে এতিয়া এইখিনি আমি গেছটো বন্ধ কৰি দি দিওঁ। চ' এতিয়া আমাৰ বনাই কৰি যিহেতু হৈ গ'ল, এতিয়া যিহেতু আমি লিকুইড ডিছ ৱাছ বনাই আছিলোঁ, সেইবাবে এই ৰসখিনি ইয়াত এনেদৰে গিলাচত ভৰাই বটলত ভৰাইছোঁ। কি ক'ব আৰু, পাত্ৰৰ অভাৱ যিহেতু আমি ভাড়া ৰুমত আছোঁ। আৰু মই টেষ্ট কৰিবলৈ বাচনখিনি ধুলোৱে বাৰু, তথাপি আপোনালোকক দেখাই দিছোঁ এইটো, যিটো কেৰাহীত মই এই ৰেমেডিটো বনাইছিলোঁ। 10 টকাৰ নেমু আৰু 5 টকাৰ হ'লে হয় ভীম বাৰ চাবোন পিচ। মোৰ 10 টকাৰ চাবোন লোৱাৰ কাৰণে বেছিয়ে হ'লগৈ। 5 টকাৰ আৰু 10 টকা মিলি 15 টকা। 15 টকাৰ ৰিজাল্ট এইখিনি। এটা লিকুইড ডিছ ৱাছ কিনিবলৈ গ'লে কিমানখিনি লয়? চ' ইয়াৰ পৰা আপোনালোকে এটা কথাই গম পালে আৰু ময়ো গম পালোঁ যে এটা ডিছ ৱাছ, লিকুইড ডিছ ৱাছ কিনিবলৈ গ'লে ইমানখিনি লয়। চ' আপোনালোকে ঘৰত বনোৱাৰ বাবে ট্ৰাই কৰক, আপোনালোকৰো মানে উপযুক্ত হ'ব আৰু পইচাও ৰেহাই হ'ব। মই একচুৱেলি মানে কেনেকৈ ডিছ ৱাছটো বনোৱাৰ ট্ৰাই কৰিলোঁ যে, এয়া আমাৰ বাচন ধোৱা চাবোনটো শেষ হৈ গৈছে প্ৰায়। আজি দেওবাৰ বাবে ভাবিলোঁ, যিহেতু চবেই আৰু ইউটিউবত মানে চাবোন বনোৱা ভিডিঅ' দিয়ে আছিলে, চ' ময়ো ট্ৰাই কৰি চালোঁ আৰু ফিডবেকটো ভালেই পালোঁ বাৰু। আৰু এই কেৰাহীখন যে দেখিছে, এই কেৰাহীখন যে দেখিছেনে ইমান কালাৰ, মানে এইটো নতুন কেৰাহী নহয়। চব আমি বাচনবিলাক যিহেতু ঘৰৰ পৰাই লৈ আহিছিলোঁ, চব পুৰণি বস্তু। ত' এতিয়া মানে এই ৰৈ যোৱা এইখিনি ইয়াতে দি থ'ম, কাইলৈ ৰাতিপুৱা ধুই দিম আৰু।
ইয়াতে হাতখন ধুই দিছোঁ যথেষ্টখিনি ৰিজাল্ট ভালে আহিছে সেনাইছেও আৰু এইটো যদি আপোনালোকৰ মিশ্ৰণটো যদি বেছি গোটা হয় অকণ পানী গৰম পানী দি ল'ব পাৰে একো প্ৰব্লেম নাই তো আজিলৈ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো সেইফালৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈ ধন্যবাদ নমস্কাৰ জয় আই অসম Thank you.